সকলো মানে সব যাম আৰু ইতা আমি বৰ্তমান মানে বাইকত ইন্ধন ভৰাই লৈছো আৰু আছে কষ্ট আছে লগত ব্লজম হলে যাম তো তাতে গৈ আপোনাক সকলোখিনি মানে ভিডিঅ' চিডিঅ' হামনি মাৰিমগে আৰু একেলগত তাহাতি উলাইছে আৰু তো আমি আহি পালোহি ব্লজম এক্সোটিকা আৰু আজি ইয়াতে থাকিম তো ৰুমৰ ভিতৰত গোটেইকেইটা আমাৰ বন্ধুকেইটা এইকেইটা মানে বন্ধু চিনেমা চাই আহি একেলগতে গোটেইকেইটা থাকিলোহি আৰু আমি অহা আগতেই মানে আমাৰ খানা ৰেডি হৈ আছিলে ধুনীয়াকৈ খানা ৰেডি কৰি দিছে এতিয়া খাব লাগে খাই বৈ আৰু আমি শুই থাকিম আৰু আপোনালোকক এটা কথা ক'ম যে আপোনালোকে অসমীয়া চিনেমা চাওক খুব ভাল হৈছে আৰু অসমীয়া ইণ্ডাষ্ট্ৰী মানে ফিল্ম ইণ্ডাষ্ট্ৰীটো আগবাঢ়ি যাওক ছাপৰ্ট কৰক তাকে আৰু আশা কৰিছোঁ আৰু ভাল ভাল চিনেমা হওক তো আজি ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিছোঁ নতুন এটা ভিডিঅ'ত লগ পাম ধন্যবাদ।